নমস্কাৰ মোৰ শিক্ষাৰ্থীসকল মই প্ৰণৱে ইউটিউব চেনেল Horticultureৰ উন্নত ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছো মোৰ শিক্ষাৰ্থীসকল আজি মই তোমালোকৰ মাজলৈ লৈছো হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰৰ এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ নামৰ বিষয়টোৰ ইউনিট নাম্বাৰ 1 সেশন 1 কাল্টিভেশন অফ চাইনা এষ্টাৰ এই সাব ইউনিটৰ যিখন অনুশীলন সেই অনুশীলনৰ প্ৰশ্নৰ উত্তৰসমূহ তেতিয়াহলে আসুন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰো আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ এই চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবলৈ তাৰ উপৰিও তোমালোকৰ অন্যান্য বিষয়ৰ যদি প্ৰশ্নৰ উত্তৰসমূহ চাব বিচাৰা মই ডেসক্ৰিপচনত লিংক দিছো অন্যান্য বিষয়ৰ প্ৰশ্নৰ উত্তৰসমূহ চাব পাৰিবা এ খালি ঠাই পূৰণ কৰা কোৱেশ্চন নম্বৰ 1 চীনৰ এষ্টাৰ খেতিৰ বাবে ডেছ মাটি সকলোতকৈ ভাল আৰু ই ডেছ পিএইচ ব্যাপ্তি ইয়াৰ প্ৰথম খালি ঠাইটোত হ'ব বালিচহীয়া লোম আৰু সেকেন্ড খালি ঠাইটোত হ'ব 6 ৰ পৰা 6.8 ৰ পৰা 7.5 কোৱেশ্চন নম্বৰ 2 চীন FYM ৰ এষ্টাৰ প্ৰয়োগ ডেছ টন আৰু ডেছ NPK কেজি হেক্টৰ উপকাৰী হিচাপে পোৱা যায় ইয়াৰ প্ৰথম খালি ঠাইত হ'ব 10 ৰ পৰা 15 তাৰ পিছত হ'ব 20:8 80:120 প্ৰশ্ন নম্বৰ 3 পৃথক ফুল ডেছ আৰু ডেছ তৈয়াৰ কৰাৰ বাবে কটা হয় ইয়াৰ খালি ঠাই হ'ব প্ৰথমত হ'ব মালা আৰু দ্বিতীয় খালি ঠাইত হ'ব পূজা কৰা প্ৰশ্ন নম্বৰ 4 চীন এষ্টাৰ সাধাৰণতে ডেছৰ দ্বাৰা প্ৰসাৰ হয় ইয়াৰ খালি ঠাইত হ'ব সিড বা বীজ প্ৰশ্ন নম্বৰ 5 চীনৰ এষ্টাৰৰ বাণিজ্যিক খেতিৰ বাবে বীজৰ হাৰৰ প্ৰয়োজনীয়তা হৈছে 2.5 ৰ পৰা 3%। বি একাধিক বিকল্পৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 1 চীন এষ্টাৰৰ বাবে সৰ্বোত্তম উষ্ণতাৰ পৰিসৰৰ প্ৰয়োজন দিন আৰু ৰাতিৰ সময়ত হয় ডেছ ইয়াৰ প্ৰথম অপচনটো হৈছে 20 ৰ পৰা 30 ডিগ্ৰী সেলসিয়াছ আৰু 15 ৰ পৰা 17 ডিগ্ৰী সেলসিয়াছ বি 30 ৰ পৰা 35 ডিগ্ৰী সেলসিয়াছ আৰু 17 ৰ পৰা 19 ডিগ্ৰী সেলসিয়াছ সি 25 ৰ পৰা 35 ডিগ্ৰী সেলসিয়াছ আৰু 13 ৰ পৰা 15 ডিগ্ৰী সেলসিয়াছ ডি 35 ৰ পৰা 40 ডিগ্ৰী সেলসিয়াছ আৰু 19 ৰ পৰা 21 ডিগ্ৰী সেলসিয়াছ ইয়াৰ শুদ্ধ অপচনটো হ'ব এ 20 ৰ পৰা 30 ডিগ্ৰী সেলসিয়াছ আৰু 15 ৰ পৰা 17 ডিগ্ৰী সেলসিয়াছ প্ৰশ্ন নম্বৰ 2 চীন এষ্টাৰৰ ডেছ সেন্টিমিটাৰ ব্যৱধানত ৰোপণ কৰা হয় ইয়াৰ শুদ্ধ অপচনটো হ'ব ডি 30x30 or 45x45 3 নম্বৰ প্ৰশ্নটো হৈছে চীন এষ্টাৰৰ স্বাভাৱিক বৰ্ধিত ঋতু হৈছে ডেছ অপচন এ জুন জুলাই আৰু অক্টোবৰ নৱেম্বৰ বি ফেব্ৰুৱাৰী মাৰ্চ আৰু জুলাই আগষ্ট সি মে জুন আৰু ছেপ্টেম্বৰ অক্টোবৰ ডি নৱেম্বৰ ডিসেম্বৰ আৰু এপ্ৰিল মে ইয়াৰ শুদ্ধ অপচনটো হ'ব সি মে জুন আৰু ছেপ্টেম্বৰ অক্টোবৰ প্ৰশ্ন নম্বৰ 4 চীন এষ্টাৰৰ ফলন প্ৰতি হেক্টৰৰ পৰিমাণ প্ৰায় 10 টন হলুজ ফল ইয়াৰ প্ৰথম অপচনটো হৈছে 14 ৰ পৰা 16 সেকেন্ডটো হৈছে 18 ৰ পৰা 21 তৃতীয়টো হৈছে 20 ৰ পৰা 22 আৰু শেষৰটো হৈছে 22 ৰ পৰা 25 ইয়াৰ শুদ্ধ অপচনটো হ'ব বি 18 ৰ পৰা 20 টন প্ৰশ্ন নম্বৰ 5 চীন এষ্টাৰৰ এটা গুৰুত্বপূৰ্ণ কিড হৈছে অপচন এ এষ্টাৰ ভেকুলি বি লিফপাৰ সি কলংকিত উদ্ভিদৰ পোক ডি হিপাৰ এচিড ইয়াৰ শুদ্ধ অপচনটো হ'ব এ এষ্টাৰ ভেকুলি সি বিষয় ভিত্তিক প্ৰশ্ন কোৱেশ্চন নম্বৰ 1 এষ্টাৰৰ পিঞ্চিং সংজ্ঞায়িত কৰা অকলত ফুল পোৱাৰ বাবে চীন এষ্টাৰৰ কিছুমান জাত এইটো এটা গুৰুত্বপূৰ্ণ প্ৰথা অষ্ট্ৰিচ প্লুম পাৰ্পল জাতত ৰোপণ কৰা এমাহৰ পিছত ফুলডাল চিটিকিলে নোট ডাল ফুল আৰু ফুলৰ উৎপাদন যথেষ্ট বৃদ্ধি পায় যদিও ফুল ফুলা 8-12 দিন পিছুৱাই যায় প্ৰশ্ন নম্বৰ 2 চীন এষ্টাৰৰ যিকোনো 5টা জাতৰ নাম লিখা চীন এষ্টাৰৰ 5টা জনপ্ৰিয় জাত হ'ল ফুলে গণেশ গোলাপী আৰ্কা শশাংক আৰ্কা কামিনী মাতসুমোটো
পাৰ্পল আৰু লেডি কোৰাল সামুইছ। প্ৰশ্ন নম্বৰ 3 চিন এষ্টৰৰ প্ৰসাৰৰ বৰ্ণনা কৰা। চিন এষ্টৰৰ গছবোৰ বীজৰ জৰিয়তে ব্যৱসায়িকভাৱে বংশবৃদ্ধি কৰা হয় আৰু 1 হেক্টৰ ৰোপণৰ বাবে 2.5 পৰা 3.0 কিলোগ্ৰাম বীজৰ প্ৰয়োজন হয়, যিটো প্ৰথমে নাৰ্চাৰীত সিঁচাৰ তাৰ পিছত ৰোপণ কৰা হয়। নাৰ্চাৰীত বীজ সিঁচা হয় ছেপ্টেম্বৰ-অক্টোবৰ মাহত আৰু পুলিবোৰ 10 চেণ্টিমিটাৰ উচ্চতা লাভ কৰিলে প্ৰায় এমাহৰ ভিতৰতে ৰোপণ কৰা হয়। কুৱেশ্যন নম্বৰ 4 চিন এষ্টৰাৰ ৰোপণ আৰু ৰোপণৰ বিষয়ে লিখা। বাংগালুৰু অঞ্চল আৰু ইয়াৰ আশে-পাশে গোটেই বছৰটো শস্যৰ খেতি কৰিব পাৰি যদিও মূলতঃ ঋতু মে' জুন আৰু ছেপ্টেম্বৰ-অক্টোবৰত। দিল্লীৰ দৰে উপগ্ৰীষ্মমণ্ডলীয় অঞ্চলত ইয়াৰ বীজ সিঁচাৰ সময় ছেপ্টেম্বৰ-অক্টোবৰ আৰু অক্টোবৰ-নৱেম্বৰ মাহত ৰোপণ কৰা হয়। আনহাতে দেশৰ নাতিশীতোষ্ণ অঞ্চলত নাৰ্চাৰীত বীজ ছেপ্টেম্বৰ মাহত সিঁচা হয় আৰু অক্টোবৰ মাহত ৰোপণ কৰা হয়। কুৱেশ্যন নম্বৰ ডি স্তম্ভবোৰ মিলোৱা। এৰ লগত বি মিলাব দিছে। এৰ ফালে দিয়া হৈছে 1 2 3 4 5 মাৰ্ক আৰু বিৰ ফালে দিয়া হৈছে A B C D E এনেকৈ। গতিকে 1ৰ লগত A বিৰ ফালে থকাখিনি মিলাব দিছে। মই এনচাৰটো কৈ দিছোঁ। A1ৰ লগত মিলিব D, 2ৰ লগত মিলিব E, 3ৰ লগত মিলিব A, 4ৰ লগত মিলিব B আৰু 5ৰ লগত মিলিব C। এইখিনি তোমালোকে নিজে পঢ়ি ল'বা।